হয় নমস্কার, মোর নাম রফিক আলী। আমি আজি ইয়াত উপস্থিত হওয়ার কারণটা কি আপনারা নিশ্চয় জানে। যাকালি আপনারা কিটা আপডেট সেহতি আপডেট দিছিল, আপনাদের পাইছে যেহেতু আজি ইয়াতে আমি আজি উপস্থিত হয়েছ। যাকালি 3 বজাত 5 জন লড়াই নদীত গা ধুবলে আহি কিনে, 2 জন লড়াই এতালেকে নিখোঁজ হয়ে আছে। কালি SDRF-এ মানে ইমান অভিযান চলার পিছতো সিহঁতে লড়া দুটাক পোৱা নাই। আজি পুৱা 6 বজাৰপৰা SDRF-এ উদ্ধাৰ অভিযান চলাই আছে। চাওঁ এইটো কেতিয়া পাব বা কেনেকৈ পাব না নাই অভিযান চলাই আছে। কিন্তু ইমান দৰ্শক আহি আছে, এইটো চাই আছে বা ওপৰৱালাৰ ওচৰত প্ৰাৰ্থনা কৰিছে যাতে এইটো লাষ্টো পায়, যাতে মা বাবাক যাতে সকাহ দিব পাৰে এই লাষ্টো পাই কিনে। সেইকাৰণে পুৰা দোৱা কৰি আছে চবে বা ঈশ্বৰৰ ওপৰত প্ৰাৰ্থনা কৰি আছে যাতে লাষ্টো পায়। আৰু SDRF-এ বহুত কষ্ট কৰি আছে সেই লাষ্টো মানে উদ্ধাৰ কৰিবৰ কাৰণে। তাম সেইটো কেমেৰামেনৰ যত্ন কৰাম, যাতে SDRF-এ কেনেকৈ উদ্ধাৰ অভিযান চলাই আছে সেইটো ভিডিঅ'টো অলপ ভিডিঅ'ৰ দৃশ্যটো আমি তাক দেখুৱাব পাৰোঁ। যাতে মঙ্গলকা মঙ্গল হয় তাই, বা যেনেকুৱা থাকুক বা যাতে থাকুক তাতো বা স্বৰ্গবাসী কৰে, তাই লাষ্টটো পায় আৰু বাপমাৰ মন্ত্ৰণা শান্তি, বা লাষ্টটো পায় তাই মুখখন চাই গৈ অলপ শান্তি অনুভৱ কৰে, বা লাষ্ট অন্তিমত তাই মুখখন দেখিব পাৰে, সেইটো সিহঁতৰ আশা। শেষত এটা কথা আমালোকে আপোনালোকে জানে, এই 3জন বাকী যে 3জন যে তাই বাচিছে বা 5জন ডুবি গৈছিল, সেই 3জনক যি 2জন মানুহে উদ্ধাৰ কৰিলে, এটা আছিল কোমল আৰু এটা নিৰঞ্জন দাস, ইয়াৰ এক্স প্ৰেচিডেণ্ট আছিল। সেই দুজনকে আমাৰ চেনেলৰ পৰা তাক আন্তৰিক ধন্যবাদ যাচিছোঁ। তাক মানে শ্ৰদ্ধা যাচিছোঁ তাই সিহঁতে ইমান কষ্ট কৰি কিনে তাই সেই 3জন ল'ৰাক বচাই জীৱন বচাই, জীৱন বচোৱা মানে কি বহুত ডাঙৰ কথা। কিন্তু আৰু ৰাইজেও সেই 2জনক মানে ধন্যবাদেৰে উপচাই পেলাইছে আৰু তাক বহুত ধন্যবাদ যাচিছে তাতে সিহঁতে 3জনক বচাইছে। সেইকাৰণে তাৰ তাক অনুষ্ঠানে ধন্যবাদ, আমাৰ চেনেলৰ পৰা তাক ধন্যবাদ জানিছোঁ, ধন্যবাদ। মই আহিলোঁ এই শুকাতৰ অৱস্থাত, আমাৰ যি ল'ৰা দুটা মানে পানীত ডুবি গৈছে তাৰে এটা ল'ৰাৰ বাপেক নয়ন আবেদিন, তাৰ বাপেকৰ এটা মুখৰ ভাষ্য এটা ল'ম অলপ। তাই কি কয় বা ৰাইজক কিবা মনৰ জৰাব নেকি, আল্লাৰ ওচৰত কিবা ভগৱানৰ ওচৰত কিবা প্ৰাৰ্থনা জনাব নেকি, তাৰে মানে অলপ কথা এটা তাৰ ওপৰত ল'ম। আচ্ছা, কিবা ক'ব নেকি আপোনাৰ ল'ৰা তেনে কয় যে কি ভাল? কালি দিনটোত ল'ৰা স্কুলৰ পৰা আহি 4জন বন্ধুৰ লগত গা ধুব আহিছিল। মই ফোন কৰিলোঁ কৈ নদীৰ পাৰত, মই নদী আহিবৰ পাৰত গ'লোঁ, তাক ফোন কৰিলোঁ মোৰ ওচৰত আহ মই আছোঁ, তো গৈ আছোঁ। পিছত ফোন কৰিলোঁ, ফোন নুঠাল 2-3 বাৰ, তাৰপিছত ফোন আহিল মোৰ, তাত আপোনাৰ ল'ৰা পানীত পৰিছে। মই দৌৰি আহিলোঁ, আহি কালিৰ পৰা নাপালোঁ। কালিও SDRF-ৰ মানুহ আহিছিল, পোৱা নাই। মই ক'ব লগা মোৰ একো নাই, মোৰ মোৰ ল'ৰা খুবেই ভাল ভাল ছেইণ্ট জেভিয়াৰ্ছ ষ্টুডেণ্ট আছিল, পিছত ছত্ৰছল জাতীয় বিদ্যালয়ত ক্লাছ 10 মেট্ৰিক দিব এইবাৰ। কিন্তু মোৰ সেই ল'ৰা আৰু নাই, মই ক'ব লগা আৰু মই ক'ব নোৱাৰোঁ। ছাৰ আপুনি মানে ঈশ্বৰৰ বা আল্লাৰ কাষত কিবা দোৱা কৰিব নেকি? যে সকলো ৰাইজক অনুৰোধ জনাইছোঁ, আপোনালোকে ঈশ্বৰ বা আল্লাৰ তাত দোৱা বা প্ৰাৰ্থনা কৰক মোৰ ল'ৰাটোৰ যাতে স্বৰ্গবাসী হয় আৰু ল'ৰাটোৰ লাষ্টটো যাতে বিচাৰি পাওঁ সকলোৱে। সেইকাৰণে ভগৱান বা আল্লাৰ ওচৰত কামনা কৰক। হয়, এইটো ল'ৰাৰ বাপেকৰ ভাষ্য আছিল। তাই আবেগৰ বা বনপৰা কৈ আছে, ইমান দুখ কষ্ট কৰি মাছ কৰিছে, তাই আদৰ ল'ৰা আছিলে সেইটো। কিন্তু আজি এই সকলৰ অৱস্থাতে